নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি এই ভিডিঅ'টোত আপোনালোকৰ গ্ৰেট ফ'ৰৰ অধীনত আপোনালোকে কি কি পোষ্টত এপইণ্টমেণ্ট পাব যেতিয়া আপোনালোকৰ এপইণ্টমেণ্ট দিয়া হ'ব তাৰপিছত আপোনালোকে কি কি পোষ্টত আপোনালোকে এপইণ্টমেণ্ট পাব সেই পোষ্টসমূহৰ বিষয়ে আমি আলোচনা কৰিম মানে আপোনালোকৰ গ্ৰেট ফ'ৰৰ অধীনত কি কি পোষ্ট আছে সেইসমূহৰ বিষয়ে আমি আলোচনা কৰিম ঠিক আছে আকৌ আপোনালোকক কোনটো পোষ্টত কিমান গ্ৰেট পে' দিয়া হ'ব আপোনালোকক বহুতে কৈ আছিলে যে ক্লাছ এইট লেভেলত কেৱল তলৰ গেট পে'টো দিয়া হ'ব আছে অৰ্থাৎ তিনি হাজাৰ নশ টকাটো দিয়া হ'ব তাতকৈ বেছি দিয়া নহ'ব বুলি বহুতে কৈ আছিলে গতিকে আমি সেইখিনিও চাম আৰু আপোনালোকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকলৈ সদায় যিহেতু মই ইনফৰ্মেটিভ ভিডিঅ' লৈ আনো গতিকে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আমি চাওঁ ক্লাছ এইট লেভেলৰ যোনকেইটা প'ষ্ট আছে সেইকেইটা আমি চাওঁ মানে ৰিড আপ টু ক্লাছ এইটলৈকে আৰু এই যোনকেইটা পোষ্ট হ'ব সেইকেইটা পোষ্টৰ বাবে গ্ৰেড পে' কিমান হ'ব তিনি হাজাৰ নশ টকা হ'ব ঠিক আছে গতিকে আপোনালোকে ভিডিঅ'টো প'জ কৰি প'ষ্টসমূহৰ নাম আপোনালোকে ভালদৰে চাই লওক আৰু কি কি প'ষ্ট আছে আপোনালোকৰ এনিমেল এটেণ্ডেণ্ট এচিষ্টেণ্ট অপাৰেটৰ আয়া বিয়াৰ ভাণ্ডাৰী বৰ্ড কিপাৰ বইলাৰ খেলাচী ব'ল এটেণ্ডেণ্ট চেইনমেন এনেধৰণৰ পষ্টসমূহ আছে আপোনালোকে চাই ল'ব ভালদৰে গতিকে আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি ভালদৰে চাই লওক প'ষ্ট সেইখিনিৰ নাম এইখিনি হৈছে আপোনালোকৰ ৰিট আপ টু ক্লাছ এইট লেভেলৰ আৰু আপোনালোকৰ গেট পে'টো হৈছে তিনি হাজাৰ নশ টকা ঠিক আছে আৰু কেইটামান প'ষ্ট আছে সেইটা মই নেক্সট শ্লাইডখনত আপোনালোকক দেখাই দিছোঁ আৰু এইখন হৈছে নেক্সট শ্লাইডখন আৰু এইখনতো আপোনালোকৰ ৰিট আপ টু ক্লাছ এইট লেভেলৰ প'ষ্টসমূহৰ নাম লিখি থোৱা আছে আৰু আপোনালোকৰ গে'ট পে'টো কিমান লিখা আছে তিনি হাজাৰ নশ টকা আছে গতিকে এইকেইটা প'ষ্টে আপোনালোকৰ পাব আপোনালোকে প'ষ্টকেইটা প্ৰায় একেধৰণৰ কিন্তু আপোনালোকৰ অফিচবিলাক বেলেগ বেলেগ দিছে দেখাছে দেখিছেনে আপোনালোকে ধৰিব পাৰিছে নিশ্চয় কিছুমান হেডকোৱাৰ্টাৰ বুলি দিছে আকৌ কিছুমান বেলেগ বেলেগ আপোনালোকৰ ডিপাৰ্টমেণ্ট দিছে গতিকে আপোনালোকৰ ডিপাৰ্টমেণ্টবোৰ বেলেগ বেলেগ হ'ব কিন্তু কামবিলাক প্ৰায় অলপ চিমিলাৰে ঠিক আছে আকৌ কিছুমানে যিহেতু কৈ আছিলে যে ক্লাছ এইট লেভেলৰ পোষ্টকেইটাৰ কাৰণে গেট পে'ত কেৱল তিনি হেজাৰ নশ টকাহে মানে আটাইতকৈ কম আৰু তেওঁলোকে কোৱা মতে চাৰি হেজাৰ দুশ টকা বা যোনটো চাৰি হেজাৰ চাৰিশ টকাৰ যোনটো গেটপে' আছে প'ষ্ট সেইকেইটা প'ষ্ট ক্লাছ এইট লেভেল কেণ্ডিডেটসকলে নাপাব বুলি ভাবি আছিলে গতিকে তেওঁলোকে এইটো ভালদৰে চাই লওক যে আপোনালোকেও আপোনালোকৰ যোনসকল ৰিট আপ টু ক্লাছ এইট লেভেলৰ আছে তেওঁলোকেও চাৰি হেজাৰ দুশ টকাৰ গেটপে'ৰ কেইটামান প'ষ্ট আছে গতিকে এইকেইটা প'ষ্ট কি কি ষ্ট'ৰ কিপাৰ ষ্ট'ৰ হেল্পাৰ ৱৰ্কশ্বপ হেল্পাৰ হেণ্ডিমেন তাৰপিছত গেট ফ্ৰ' অফিচ পিয়ন ফিল্ড লেভেল ঠিক আছে আৰু খালাচি ঠিক আছে এইকেইটা পোষ্টৰ কাৰণে চাৰি হেজাৰ দুশ টকা গেট পে' আপোনালোকে পাব আৰু তলৰ যোনকেইটা পোষ্ট আছে লাইব্ৰেৰী আৰু প্ৰচেছা বা এইকেইটা পোষ্টৰ কাৰণে আপোনালোকে চাৰি হেজাৰ চাৰিশ টকাকৈ গেট পে' পাব ঠিক আছে গতিকে এতিয়া আপোনালোকৰ নিশ্চয় ডাউটটো ক্লিয়াৰ হ'ল যে আপোনালোকৰ ক্লাছ এইট লেভেলৰ কেণ্ডিডেটসকলেও আপোনালোকে চাৰি হেজাৰ চাৰিশ টকা পৰ্যন্ত গেট পে'ৰ পোষ্ট আপোনালোকে পাব ঠিক আছে গতিকে ঠিক তেনেধৰণে ক্লাছ টেন লেভেলৰ ৰিড আপ টু ক্লাছ টেন লেভেলৰ আপোনালোকৰ কেইটামান পোষ্ট আছে যিকেইটা পোষ্টত আপোনালোকৰ গ্ৰেড পে' হৈছে তিনি হাজাৰ নশ টকাৰ পৰা ষ্টাৰ্ট হৈছে আকৌ চাৰি হাজাৰ দুশ টকাৰও ইয়াত আছে আৰু চাৰি হাজাৰ চাৰিশ টকাৰ গ্ৰেড পে' থকা পোষ্ট আছে গতিকে তিনি হাজাৰ নশ টকা থকাৰ পোষ্টকেইটাই আপোনালোকে চাই লওক যে বিয়াৰ বৰ্টমেন চকীদাৰ চকীদাৰ কাম পিয়ন হেল্পাৰটো ইলেক্ট্ৰিচিয়ান হেল্পাৰটো মেকানিক তাৰপিছত হোষ্টেল কুক লেবৰেটৰী এটেণ্ডেণ্ট লেবৰেটৰী বিয়াৰ মালি অফিচ পিয়ন পানীৱালা পিয়ন পিয়ন কাম চকীদাৰ আৰু পৰ্টাৰ ঠিক আছে এইকেইটা পোষ্টৰ কাৰণে আপোনালোকে ক্লাছ টেন লেভেলৰ কেণ্ডিডেট হ'লেও আপোনালোকে তিনি হেজাৰ নশ টকাৰহে আপোনালোকে গ্ৰেড পে' পাব ঠিক আছে তাৰপিছত আকৌ নেক্সট চাওঁ আমি এইকেইটা তিনিটা পোষ্ট আছে বি এৰ আৰ মেনুৱেল এচিষ্টেণ্ট কোক এইকেইটা আপোনালোকৰ গ্ৰেড পে' হ'ব চাৰি হেজাৰ দুশ টকা এতিয়া হয়তো আপোনালোকে ক'ব পাৰে যে বিয়াৰটো তলতো আছে ওপৰতো আছে কিন্তু হয়তো ইয়াত আপোনালোকৰ ডিপাৰ্টমেণ্টটো অলপ বেলেগ হ'ব গতিকে সেইকাৰণে এতিয়া তলত চাৰি হেজাৰ দুশ টকা গেট পে' আছে ওপৰতো আপোনালোকৰ তিনি হেজাৰ নশ টকা গেট পে' আছে ঠিক আছে বিয়াৰ বিয়াৰ দুটাতে চেমেই আছে কিন্তু আপোনালোকৰ আপোনালোকৰ বিয়াৰ কোনটো ডিপাৰ্টমেণ্টত হ'ব সেইটোৰ ওপৰত আপোনালোকৰ ডিপেণ্ড কৰিব ঠিক আছে আকৌ আপোনালোকৰ ক্লাছ টেন লেভেলৰ আণ্ডাৰত চাৰি হেজাৰ চাৰিশ টকা থকা গ্ৰেট পে'ৰ প'ষ্টকেইটা কি কি লিফ্টমেন আকৌ প্ৰচেছ ছাৰ্ভাৰ পেন ঠিক আছে সেই দুটা প'ষ্টৰ কাৰণে আপোনালোকে চাৰি হাজাৰ চাৰিশ টকা গ্ৰেড পে' হিচাপে আপোনালোকে পাব ঠিক আছে চ' আপোনালোকে নিশ্চয় ধৰিব পাৰিলে যে দুইটা পষ্টৰ আণ্ডাৰতে আপোনালোকৰ গেট পে'টো আপোনালোকৰ ডিফাৰেণ্ট আছে তিনি হাজাৰ নশ টকাৰ পৰা আৰম্ভ হৈছে আকৌ চাৰি হাজাৰ দুশ টকা আকৌ চাৰি হাজাৰ চাৰিশ টকা ঠিক আছে ক্লাছ টেন লেভেলৰ আণ্ডাৰতো আকৌ ক্লাছ এইট লেভেলৰ আণ্ডাৰত তেনেকুৱাকৈ আছে ঠিক আছে চ' আপোনালোকে নিশ্চয় গম পালে আপোনালোকৰ কি কি পষ্টত আপোনালোকে এপইণ্টমেণ্ট পাব গতিকে আপোনালোকৰ পষ্টিংসমূহ এইকেইটা প'ষ্টতে হ'ব গতিকে আগন্তু দিনকেইটাত যা যাৰ ভাইভাৰ আছে তেওঁলোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক মই মোৰ চেনেলত আপোনালোকৰ কাৰণে ভালৰ কাৰণে ভিডিঅ' আপলোড কৰি থৈছোঁ কি কি প্ৰশ্ন সুধিছে আপোনালোকে সেইবিলাক চাব গতিকে আজি ভিডিঅ'টোৰ ইমানখিনি কথা আছিলে চ' থেংক ইউ